আজি প্রজন্মৰ কথা কথা মোৰ হৈতে উপস্থিত আছে অসমৰ এগৰাকী বিশিষ্ট যুৱক সেই যুৱকজনৰ বিষয়ে হয়তো আপোনালোকে নকলেও চিনি পাব কিয়নো আমাৰ অসমৰ যিখন শিল্পী জগত সেইখন জীপাল কৰি ৰখা এগৰাকী বিশিষ্ট ব্যক্তি আজি মোৰ হৈতে উপস্থিত আছে চিৰঞ্জীৱ কাশ্যপদা নমস্কাৰ চিৰঞ্জীৱদা মই স্বাগতম জনাইছোঁ পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ ডিবি নিউজৰ বিশেষ অনুষ্ঠান প্রজন্মৰ কথা কথা আগতে আমি এবাৰ লগ পাইছিলোঁ আমি বিশেষকৈ শিল্পী জগতখন বা আপোনাৰ বিষয়ে কথা পাতিছিলোঁ আজি আমি সেইবোৰ কথাও পাতিম কিন্তু আজি বিশেষকৈ আমি কথা পাতি আমাৰ থলুৱা শিল্পী সমাজৰ ভিত্তিত যি ঘটনা ঘটি আছে যিখিনি মানে চলিত যিখিনি বৰ্তমানৰ যিখিনি স্থিতি আমি সেইবোৰ কথা আচলতে আলোচনা কৰিম গতিকে প্ৰথমতে আৰম্ভ কৰিছোঁ আপোনাৰ কাম কাজ কেনেকুৱা চলি আছে বৰ্তমান নীলাঞ্জনা কেনেকুৱা চলি আছে খুব ভাল লাগিল আচলতে আমাৰ শ্বুটিং খতম শেষ হ'ল আৰু এসপ্তাহ আমি নলবাৰীত থাকিলোঁ চকমা বুলি সৰু জেগা তাতে আমি এসপ্তাহ থাকি যিমানখিনি আমাৰ বৰ্তমান ৰাইজে দেখি আছে বহুতে ভাবি আছে চন্দ্ৰপুৰ বা শুনাপুৰ দেৱী মেডিকুচিত কৰিলোঁ আৰু খুব ভাল এটা অভিজ্ঞতা জীৱনৰ বিশেষকৈ দেৱজিতাক ধন্যবাদ আমাৰ যিটো যিজন ডাইৰেক্টৰ বৰ্তমান আৰু এডি মধুমাশ্ৰী বা সৌৰভ আৰু বিভিন্ন মোৰ শিল্পী কলাকুশলী আছিল চ' এটা ভাল অভিজ্ঞতা জীৱনৰ প্ৰথমটো চাগে বাহিৰত গৈ পেলাই এনেকৈ ইমান ইমান দিনীয়া থাকি আৰু থলুৱা যিটো এটা সপোন আছিল আগৰ পৰা যে গাঁৱলীয়া পৰিৱেশত নিজকে চাবলৈ এই ভি চি ডিৰ যিটো যুগ আছিল আমি নাপালোঁ সেইটো এটা ড্ৰিম আছিল যে ভি চি ডিৰ নিচিনাকৈ যদি আমি এখন চিৰিয়েল বা এখন সৰু দুৰ্ছবি বা চুটি ছবি কৰোঁ সেইটো আজি বাস্তৱ হ'ল আৰু ৰাইজে যে আঁকোৱালি লৈছে তাৰ বাবে ধন্যবাদ ৰাইজক খুব সাংঘাতিকভাৱে আঁকোৱালি লৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাল লাগিল কাম কৰি আছোঁ আৰু আশা কৰোঁ বাৰ মাহে জীয়াই আছো জিলিকি আছো আৰু বিহু কেন্দ্ৰিক হিচাপে আমি প্ৰতিধ্বনি জন্ম কেতিয়াও হোৱা নাছিলো আৰু নহয়ো প্ৰতিধ্বনিৰ কথা ক'বলৈ শেষ কেতিয়াও নহয় আগুৱাই গৈ থাকি কিন্তু কিছুমান সন্মুখীন হৈছোঁ দুখ লাগে কিন্তু আজি কম আৰু যোৱা পৰহি এটা অনুষ্ঠান কৰিলোঁ জীৱন কাইট ফেষ্টিভেল আছে ৰাইজে গম পায় তাৰ আগত গ্ৰন্থমেলা প্ৰগ্ৰেম যদিও কম কিন্তু আমি আশাৰে ৰখি আছোঁ যে বিহু আহি আছে বিহুত অনুষ্ঠান কৰিম নতুন ৰূপত নতুন চিন্তাধাৰাৰে আৰু এটা নতুন উদ্দেশ্য লৈ প্ৰতিধ্বনি জিলিকি আমি আচলতে ষ্টুডিঅ'তে যে সমাগত হৈছোঁ কিছুমান বিশেষ কিছুমান আচলতে বিতৰ্কিত বিষয় নহয় আচলতে সেইবোৰ আমাৰ চলিত আচলতে থলুৱা শিল্পীখিনি বচাই ৰাখিব যিখিনি প্ৰচেষ্টা আপোনালোকে চলাই আছে লোক সংস্কৃতি বচাই ৰাখিব আচলতে সেইবোৰ কথা আচলতে আমি আজি মই আজি উত্থাপন কৰিম আৰু হয়তো মই বিচাৰিম আপুনিও যাতে সেই কথাখিনি আপোনাৰ মন্তব্য আগবঢ়াই এতিয়া প্ৰথমতে যিটোকে আপুনি ক'লে যে প্ৰতিধ্বনি বহাগক লৈ কোনো প্ৰস্তুতি চলিছে যদিও মানে বহাগ বিহু কেন্দ্ৰিক নহয় প্ৰতিধ্বনি আচলতে এতিয়া আমাৰ অসমীয়া যি থলুৱা শিল্পী তেওঁলোক এতিয়াও জীয়াই আছেনে বা আজিকালি তেওঁলোকক কেনেকুৱা কেনেকুৱা দৃষ্টিত বা কেনেকুৱা জেগাত তেওঁলোকক দেখা পোৱা যায় থলুৱা যিখিনি অসমৰ একদম থলুৱা লোকশিল্পী আছে মই নিজে মানে ব্যক্তিগতভাৱে ভাবোঁ দেই একদম চিম্পল মই যদি আপোনাক আৰু ক্লেৰিফাই কৰি দিওঁ যে বৰ্তমানৰ আমাৰ অসমৰ যিখিনি অসমীয়া যিখিনি থলুৱা শিল্পী আছে মই ব্যক্তিগতভাৱে মই যিটো অনুভৱ কৰোঁ আৰু আজি যিহেতু মই শিল্পী বুলি নিজক পৰিচয় নিদিওঁ কিন্তু ৰাইজে বা তুমি বা বিভিন্ন ৰাইজৰ পৰা যিটো শুনো যে চিৰঞ্জীৱে লোকবাদ্য শিল্পী চ' যেতিয়া যিহেতু মানুহে মোক সেইটো গ্ৰহণ কৰিছে মানে সেই হিচাপে মই ভাবোঁ যে মোৰ যিটো বৰ্তমান পৰিস্থিতি মই এটা খুব সাংঘাতিক ভয়ত জীয়াই আছোঁ বিশেষকৈ অসমৰ ভৱিষ্যতৰ কাৰণে অসমৰ লোকবাদ্য লোকগীত আৰু আমাৰ যিটো প্ৰচেষ্টাক লৈ ভৱিষ্যতটো মই কিয় অন্ধকাৰ এটা দেখি আছোঁ প্ৰথম কথা হ'ল প্ৰত্যেকজন লোকবাদ্য লোকগীত গোৱা বা প্ৰকৃত যিবোৰ থলুৱা শিল্পী তুমি ক'লা তেওঁলোকে আজিৰ ডেটত প্ৰথম প্ৰাপ্যটো নাপায় যিটো প্ৰাপ্য তেওঁলোকে পাব লাগে মই এইকাৰণেই কোৱা নাই যে মোক দিয়া নাই কোনোবাই ডেফিনেটলি মই কৰিছোঁ চ'ৰ্চ আমি কেতিয়াও বিজনেছ ষ্ট্ৰেটেজি বা বিজনেছ অৰিয়েণ্টেড হিচাপে বা মানি অৰিয়েণ্টেড হিচাপে আমি প্ৰতিধ্বনি কেতিয়াও এষ্টাব্লিছ কৰা নাছিলোঁ আমাৰ এটাই উদ্দেশ্য যে নেশ্যনেল ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত যাতে আমাৰ ঢোল খোল নেগেৰা চিপুং চেৰজাৰ বাঢ়ি থকাৰী সকলো বিভিন্ন বিলুপ্ত বাদ্য যিমান লোকগীত আছে আমি যাতে চিনাকি কৰাই দিব পাৰোঁ আজিৰ প্ৰজন্ম তথা ভৱিষ্যতৰ প্ৰজন্মলৈকে অসমীয়া ঢোল বা পেঁপা বা গগনাখন আমি নহয়
অসমখন গোটেই ভাৰত বিশ্বৰ আমি আটাইতকৈ চহকী দেশ ৰাজ্য তথা সাংস্কৃতিক ক্ষেত্ৰত খুবেই চহকী এইটো সবেই জানে কিন্তু কিন্তু আমাৰ এনেকুৱা এটা দিন পৰিছে আজি দিনত থলুৱা লোক বাদ্যজন যি বজায় ডগৰ বজোৱা হওক টুকাৰী বজোৱা হওক বা চেৰজাখন বজোৱা শিল্পীজনে নহওক কিয় বা নাগিনী গীত গোৱা শিল্পীজনে নহওক কিয় প্ৰাপ্যটো এতিয়া নোপোৱা হৈছে আৰু তাৰ কাৰণে বিভিন্ন লোকবাদ্য শিল্পী লোকগীত যিসকল জড়িত আছিল ইটোৰ লগত জড়িত এইখন জগতৰ লগত বিলুপ্ত হোৱাৰ পথত বহুত মানুহ নাই কিন্তু তেওঁলোকে এতিয়া আগতে কৈছিল যে আমি অনুষ্ঠান কৰোঁ বা আমি গাওঁ বা আমি বজাওঁ এতিয়া আহিছে যে আমি গাইছিলোঁ প্ৰেজেণ্ট নাই এক্সেক্ট পাষ্ট হৈ গ'ল চ' মোৰ সেইটো হয় যে মই ক'ব লাগিব নেকি ভৱিষ্যতলৈকে যে আমিও মোৰো এটা দল আছিল যাৰ নাম আছিল প্ৰতিধ্বনি জুবিনদাৰ মোৰ সৃষ্টি কৰিছিল আমিও বজাইছিলোঁ আমিও গাইছিলোঁ আমিও এনেকে কাৰণ মানে সেইটো শুনা নাছিল সেইটো হোৱাত মানে নতুনকৈ কিয় মই কৈছোঁ মই লাজো নকৰোঁ বা এইটো লাজ কৰাৰ কথা নহয় কাৰণ এইটো আমি সঁচাটো সঁচা আচলতে ৰাইজৰ আগত ক'ব লাগে কাৰণ দোষী ৰাইজো হয় কোনোবা ক্ষেত্ৰত আমিও চাগে কিন্তু মই এতিয়া ৰাইজক এণ্টাই ৰাইজক নকওঁ বিশেষকৈ এণ্টাই কমিটিটো যোনটো অৰ্গেনাইজাৰ টীমে পাতে বা যোনটো অৰ্গেনাইজাৰে যেনেকৈ মেনেজ নকৰে খুব কষ্টদায়ক দেই বিহু কমিটি যিকোনো এটা অৰ্গেনাইজ কৰা ইমান ইজি কথা নাই আজিৰ ডেট আফটাৰ ক'ভিড কিন্তু যেতিয়া তোমাক কোনোবাই ফোন কৰিব চিৰঞ্জীৱ ভালে আছানে নিশা ভালে আছানে তোমালোকৰ অনুষ্ঠান চাই আছো বহুত ভাল লাগিছে টিভিত দেখিছো মোক কোনো এক্সেপ্টাৰ তাৰপিছত ক'ব যে তোমাক বিচাৰিছোঁ আমি চবেই বিচাৰিছোঁ বহুত আশাৰে বিচাৰিছোঁ কিন্তু কিন্তু প্ৰাপ্যটোৰ কথা যেতিয়া আহে মই প্ৰাপ্যৰ কথা কেতিয়াও পাতিব নোখোজোঁ বা টান পাওঁ কিন্তু এটা দিব লাগে তেহেঁতিও জানে বা আমিও জানো যে দিব কিন্তু যেতিয়া পোন্ধৰ বাৰটা দল এটাৰ ল'ৰা ছোৱালী পোন্ধৰটাতকৈ অধিক ইনষ্ট্ৰুমেণ্ট লৈ পেলাই যোৱা যায় প্ৰত্যেকজন টীমটো যেতিয়া যোৱা যায় যেতিয়া তেওঁলোকে ক'ব যে তোমালোকক এক টকাও দিব নোৱাৰি বেয়া নাপাবা আমাৰতো কেচ নাই বহুত আমি কম্প্ৰমাইজ কৰোঁ কিন্তু যেতিয়া আপুনি তাত গৈ দেখিব যে লাইটনিংটোৱে চাব নে ষ্টেজ ডিজাইনে চাব নে প্ৰগ্ৰেমিঙৰ গোটেই ছেটআপটোৱে চাব এণ্টাৰ গোটেইটো টোটেলি ডিজিটেলাইজ টোটেলি মডাৰ্ণ টেকন'লজি গোটেইখিনি ইউজ কৰে কিন্তু তাতে আমি থলুৱা কিন্তু আমাৰ চিনাকিটো কি অসমীয়া বিলুপ্ত ইনষ্ট্ৰুমেণ্টখিনি বিলুপ্ত গীতখিনি আমি ৰিপ্ৰেজেণ্ট কৰিম আল্টিমেটলি অসমখন আমি পৰিচয় কৰাই দিম আমাক সেইটোৰ কাৰণে বিচাৰে সেইখিনিও সন্মান দিয়ে কিন্তু ক'ৰবাত যেন আমি প্ৰাপ্যটো নোপোৱা হৈছোঁ আৰু মই ভাবোঁ যে আমি এতিয়া প্ৰাপ্য মানে কৈ অৰিয়েণ্টেড নহয় কিন্তু মোৰ ভয় আছে যে অসমত বহুত এনেকুৱা শিল্পী আছে যি ভুক্তভোগী আজি মই প্ৰত্যেকজন লোকবাদ্য শিল্পী লোকগীত লোকবাদ্য লোক সংস্কৃতিৰ লগত জড়িত প্ৰত্যেকজন শিল্পী হকে মই মাত দিছোঁ এইকাৰণে কৈছোঁ যে এনেকৈ যদি তেওঁলোকে প্ৰাপ্যটো জীৱনলৈ টান পায় অসমত লোকবাদ্য শিল্পী বা লোকগীত যিকোনো এনেকুৱা আমাৰ নিচিনা ল'ৰা ছোৱালী এটা দিনত নাইকিয়া হ'ব কিন্তু তেওঁলোকে য'ত দিব লাগে কিছুমানক দি আছে মই নাম নকওঁ মেনশ্যন নকৰোঁ য'ত দিব নালাগে আচলতে স্পনচৰশ্বিপো পায় সেইটোৱে মই বৰ্তমান ভয় এটা খাইছোঁ যে পইচা পাম বুলি নহয় কিন্তু যদি আমাৰ প্ৰাপ্যটো নিদিয়ে আমাৰ কষ্টখিনি একো নহয় কিন্তু এই ইনষ্ট্ৰুমেণ্টখিনি ক'ৰ পৰা আহিব যিহেতুকে মই যিমানখিনি জানো আপোনালোকৰ প্ৰতিধ্বনিৰ প্ৰতিজন ব্যক্তি অসমৰ বিভিন্ন ঠাইৰ পৰা বিভিন্ন জেগা ওদালগুৰি বঙাইগাঁও গোলাঘাটৰ আছিল দেৰগাঁও তথা তোমাৰ হাফলঙৰ পৰা অসমৰ বিভিন্ন বিভিন্ন লোকেশ্যনৰ পৰা আমি বুটলি এক হৈছোঁ এইখিনিতে মই আৰু এটা প্ৰশ্ন কৰিম এইটো ভিতৰত প্ৰশ্ন কিন্তু নুসুধিলে আচলতে ভুল হ'ব কিয়নো এইটো চলিত এটা বিষয় চান্দা বিতৰ্ক চান্দাক লৈ বহুত মানুহে বহুতো প্ৰশ্ন উত্থাপন কৰিছে বহুতে বিৰোধিতা কৰিছে বহুতে হয়তো চান্দা বিয়া ভাল হৈছে বুলি কিছুমানে এটা ভাল মানে আশাৰ বতৰা কঢ়িয়াই অনা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যিটো মন্তব্য দিছে সেইটো ক্ষেত্ৰত সকলোৱে সঁহাৰিও জনাইছে আৰু কিছু কিছুৱে কিন্তু মানে সেইটো বিৰোধিতাও কৰিছে তো সেই ক্ষেত্ৰত এই চান্দা বিতৰ্কলৈ আপোনাৰ মন্তব্য কি আচলতে হাঁহি উঠিছে মোৰ কথাটো আচলতে বিতৰ্কৰ কথা নহয় বিতৰ্ক বিতৰ্কিত হ'ব লগা কথা একো নহয় প্ৰথম কথা যিজন ব্যক্তিয়ে আৰম্ভ কৰিছে এনেকুৱা এনেকুৱা কথাবোৰ মানে তেখেতক মই কওঁ তেখেত কোন হয় আপোনালোকে বিবেচনা কৰিব ক্লিয়াৰ কাট কথা এটাই ক'ব লাগিছে প্ৰথম চান্দা শব্দটো খুব এটা বেয়া শব্দ নহয় অসমীয়াত আমি চান্দা বুলি কওঁ যিটো ইংৰাজী কালেকশ্যন বুলি কোৱা যায় চান্দাটো এনেকৈ ক'ব লাগিছিল যে প্ৰত্যেকজন অৰ্গেনাইজাৰ টীমে যাতে কাকো দাবী নকৰে একদম নৰ্মেল কথা এটা যে আপোনালোকে প্ৰত্যেকজন বিহু কমিটিক ক'ব লাগে যে আপোনালোকে কাকো ফৰ্চফুলি ডমিনেট কৰি থ্ৰেটেনিং দি পেলাই আপোনালোকে দাবী নকৰিব যে ইমান টকা ধৰক ইট মে বি অনা অসমীয়া ইট মে বি অসমীয়া প্ৰথম কথা ইয়াতে অনা অসমীয়া অসমীয়া আহি পৰা নাই ক্লিয়াৰ কাট কথাটো হৈছে একে চিম্পল একদম সাধাৰণ কথা যে আপোনালোকে এটাই অনুৰোধ কৰিছোঁ আপোনালোকক যে যেতিয়া আপোনালোকে বিহু হওক পূজা হওক যিকোনো অনুষ্ঠানে নকৰক কিয় আপোনালোকে দাবী নকৰিব নৰ্মেল কথা আপোনালোকে টকা দাবী নকৰিব নৰ্মেলি দিব এটা কথা কওঁ
iman dini kini suli aja sih tanya, bihu dia sih, mau kemana dabi dia, dabi kota kemana, sanda bukli nih, mau orang dia, pertama kita bihu aman di sana, bapak dia, akhirnya man plan aman pukul, kalau usaha bihu kau tuh mimi jaga hati mami, praktikalnya apa, jadi tuh mimi mau orang berada di sini, itu sanda nih, itu ada sanda ya, kalau kabdo tuh ikut ya kabdo, itu bori mana ada, dekio dek, utkai itu kalau protection hilpi, utkai itu kalau protection entire organizing team atau committee member bro, secondly, pemasaran itu nutun Pemasaran hal sindar hanya bostu pun unstan dulu hari. Logo teh, ini juga udah mah hilbi bu, sih apa loh mata. Kau luar soli dance choir peran, itu latih kar peradi kuri. Ini thulia zaman peradi kuri. Protek zon hilbi, protek zon artistor, ektoka halu, orang nggak thake, jual itu thake jadi, ini unikor peran. Kini, komedi kini normally kau lagi sih, apa nggak ke dominate kuri, ke force kuri, toka nolobo, as simple as that. Kini kuno sandar itu orang mau, omuk artistor mati kau lagi lukian hilbi mata, omuk tomu, pertama kata. Komite ini juga berarti kotor choice. Jadi, aji, amar ikon komite kunjung hilpi mati. Effort kulo. Exactly, hoki saya hoki. Jadi, kami akan ada lebih kuat. So, itu ekdom kulo kalian kata ada. So, besi bitor kita hobo nalagi. Kalau bitor kok kalian lewat apa nalagi news media kok bosu. Amar jono kan kalian kok bosu. Kulo kata pertama kata bihu aja sih dua bosor pisot. Ami utkai itu. Ami saya sudah nutup di bawah. Kami cukup akhbar di pertama kata. Apa kulo ibar? Pokoknya jadi rakyat halke semua ke, cukup halke, kami bihu ucapan kuri, aru belak sindar pernah baca, kami bihu aja sih patok kita ma, hair, sanda itu belak kita mau guna lagi. Baru itu ya, baru bor video kita mau thapa dulu, itu ya, ahisu siram jutdar, jadi ke orang itu kisu di napuni, bohut kubeh biasa ga, kami hobo, aru baru apa naga sih bohut ini orang mulut mau lop palu, kini gua harus sih pertama teh, ekor aki imanei, mana biasa biokti, tapi kalau phone kuri kuri mau aja paisu. Aru ya pisar, প্রতিধ্বনির বা আপোনার অনাগত দিনবোৰলৈ কেনেকুৱা কেনেকুৱা ধৰণৰ প্ৰসেছ চলি আছে যে বিহু আপুনি কলে যদিও আপুনি কৈছে যে বিহু কেন্দ্ৰিক আসলে নহয় প্ৰতিধ্বনি তথাপিও মই জানিব বিচাৰিছো যে প্ৰতিধ্বনিয়ে কেনেকুৱা যুজা আমাৰ উদ্দেশ্যটো যেহেতু অসমীয়া হিচাপে জন্ম হৈছো আইনা অসমীয়া আৰু অসমী মোৰ মই খাতি অসমীয়া কবিতা অসমীয়া আৰু শক্তি এটা দিছে ভগৱানে নিজৰ থলুৱা লোক বাদ্য লোক গীতখিনি চিনাকি কৰা এটা চিনাকি কৰাই দিছে প্লাস বজাবলৈ এটা শক্তি কৰবাৰ পৰা আধ্যাত্মিক কিবা এটা আহিল দেউতাৰ আছিল মাৰ আছিল থাকে মোৰ আহিল মোৰ খুব গৰবেৰে কওঁ জিয়াই থকালে লাখুদিদা লোৱালে ঢোলটো বজাম প্ৰতিধ্বনিক জিয়াই ৰাখিম বেলেগে কি কি কৰিছে কি নকৰিছে সমাজত সেইটো মোৰ ইমান এটা ইম্পৰ্টেণ্ট নহয় প্ৰথম কথা অসমীয়া অসমীয়া আই সুৰক্ষা মই এক্সামে অস্ত্ৰ লৈ পেলাই কৰি আছে এক্সামে কলমটোকে অস্ত্ৰ কৰি লৈছে এক্সামে মাইক্ৰফোনটো লৈ পেলাই কৰিছে যাৰ যাৰ যিটো প্ৰফেশ্যন কাৰণ সবেই অসমখনক ভাল পায় নিজৰ মাতৃভূমি ভাল পায় আৰু মই মোৰ ঢোলটোৱে মোৰ অস্ত্ৰ পজিটিভভাৱে মোৰ ডবা মোৰ ফুল মোৰ চিপু মোৰ বাহিনী চ' জীয়াই থকালে সদায় চৰ্চা থাকিব আৰু অসমৰ নাম ইণ্টাৰনেশ্যনেল লেভেলত এশ এবাৰ চিঞৰি চিঞৰি ক'ম আমি অসমৰ পৰা আহিছোঁ কিন্তু এটা নতুন কিবা পৰিকল্পনা এটা আছে যে ভাবিছোঁ নাজানো ৰাইজে কেনেকৈ লয় আমি এতিয়া প্ৰকৃতিৰ বস্তু প্ৰকৃতিক লৈ যাওঁ প্ৰকৃতিৰ ফালে লৈ যাওঁ যিটো বস্তু মঞ্চ আদিল কিন্তু এতিয়া গাঁৱে ভূঞে চহৰে নগৰে আমাক মঞ্চৰ এতিয়া প্ৰয়োজন নাই এতিয়া মুকলিকে আপুনি নামাতিলেও আপোনাৰ চোতালত আমি যাম ফোর্সফুলি নহয় সময় থাকিব দিনকাল থাকিব বতৰে সেইটো কথা ক'ব মানে বিহুৰ কথা বিহুত সদায় ঢোলৰ মাত সদায় পজিটিভিটি এটা আনে অবতৰ ঢোল কয় অবতৰ ঢোল খেলে বজাওঁ কিন্তু বাৰ মাহে যদিও মই কৈছোঁ কিন্তু বিহুটোত আমি এটাই বহাগ মাহত এটাই উদ্দেশ্য যে আমি ষ্ট্ৰীট প্লেবোৰ কৰিম যিসকল সকলে দেখা নাই কোনটোহে দেখিছে নেগেৰাটোনো কেনেকৈ বজায় ডগৰটোনো কেনেকৈ বজায় দুটৰাখনো কেনেকৈ বজায় রাস্তা এক্স্যাক্টলি আমার একটা নতুন প্ল্যান এটা করেছি যে গাঁয়ে ভূঁয়ে সোমাই প্রত্যেকজন মানুষের মনত প্রতিধ্বনি শব্দ প্রতিধ্বনিত করা যে লোকবাদ্য লোকগীত অসমৰ কেনেকুৱা আচলতে খুব ভাল লাগিলে কথা পাতি শৈলুদা এতিয়া যেহেতুকে নীলাঞ্জনাত আপুনি কাম কৰি আছে মই নীলাঞ্জনালৈ আহিছোঁ কুৱেশ্যনটো শিফট কৰি দিলোঁ এটা নীলাঞ্জনা কেনেকুৱা লাগিছে খুব এটা খুব মানে নির্মল এটা আপুনি ক্যারেক্টার প্লে কৰি আছে নীলাঞ্জনাত সপোন এটা চৰিত্ৰ আছিল এটা সপোন আছিল যে জেনুইন মই যোৱাৰ ছেকেণ্ড দিনা মই ডাইৰেক্টৰ কৈছিলো মা দেৱজিত দাক যে এটা সপোন সপোন লগা এটা অনুভূতি আৰু সপোনৰ কেৰেক্টাৰটো মই পালোঁ আৰু বহুত কাম কৰিলোঁ পিতা পুত্ৰৰ পৰা আদি কৰি কিন্তু কেইজনমান মানুহৰ নাম লগাইছিলোঁ ভিলেনো হ'ল আছিল পিতা এখন ৰিচেণ্ট সপোন দ্বাৰা আপুনি ভিলেন আছিল নেগেটিভ কেৰেক্টাৰ এটা কৰিছিল তথাপি এখন অকণ পজিটিভিটি আহিল নহ'লেতো মানুহে আপোনাৰ নেগেটিভকে বুলি দিয়ে সো ভাল লাগিল কেৰেক্টাৰটো কৰি পেলাই আৰু আশাবাদী মই ৰাইজে আৰু বিচাৰিব মই জানো আৰু ভাল আমি যাতে কৰিব পাৰোঁ ভৱিষ্যতলৈ মই বিশেষকৈ আশীৰ্বাদ বিচাৰিছোঁ মৰম বিচাৰিছোঁ আৰু তাৰ ৰিজাল্ট অলৰেডি
নিউজৰ ফালৰ পৰা ৰঙৰ টিমৰ ফালৰ পৰা বা আমাৰ জিগুৰ শ্রোতা তেওঁলোকে দৰ্শকে দেখিছে তেওঁলোকে ফিডবেক দিছে কমেন্ট দিছে ইউটিউবত কমেন্ট হওক ফেসবুকত হওক বহুত উৎসাহিত কৰি সাকিবা দিছে বাট ডেফিনেটলি জীৱনৰ কেতিয়াও পাহৰিব নোৱাৰা এটা কেৰেক্টাৰ পালো চৰিত্ৰ পালো আৰু যাৰ বাবে হয়তো মই জনাত এতিয়া মানুহৰ পৰা বেছি মৰম পাইছো ভাল লাগে কৈ ভাল লাগে আৰু নীলাঞ্জনা বুলি নহয় এণ্টাৰ টিমক যিহেতুকে বেক টু বেক মাজুলীৰ পৰা মাজুলী মিউজিক ফেষ্টিভেল তাৰপিছত ৰিভাৰ কাইট ফেষ্টিভেল বুক ফেয়াৰ সকলো ভাগ মৰা সকলোতে জিলিকিছে আচলতে প্ৰতিধ্বনিৰ যি শব্দ ঢোল গোটেই বাদ্যযন্ত্ৰ অসমৰ যিমান লোকনাট্য লোকশিল্পী যিমান বাদ্যযন্ত্ৰ আছে সকলোখিনি জিলিকিছে আচলতে এতিয়া আৰু বহুতো আমি আশা যিহেতুকে কৰিছো আশা পূৰণ কৰি আছে আপোনালোকে ভাল নাম কঢ়িয়াই আনিছে আচলতে অসমৰ থলুৱা কিন্তু মই ভাবো নিশা এটা কথা এই এতিয়া মোৰ ভাল লাগে যে তুমি এনেকে কোৱা বা চবেই যে প্ৰতিধ্বনিক যেনেকে কোৱা বা মুখ লৈ শলাগ লৈ মৰম দিয়ে কিন্তু এতিয়া মই ভাবো এক্সাম ৰাইজে বিশেষকে যিসকলে পাৰে যাৰ শক্তি আছে সেইটো যিবোৰ এব্ৰডত আছে বিদেশত আছে অসমীয়া তেওঁলোকে যাতে আমাক সহায় কৰে প্ৰথম কথা আমাৰ এশ এবাৰ প্ৰথম প্ৰতিধ্বনিৰ জন্মৰ দিনাৰ পৰা জুবিনদাৰ লগত যিদিনাখন আমাৰ জন্ম হৈছিল নামটো জুবিনদাই দিয়া দেই প্ৰতিধ্বনি দাদাক মই কৈছিলোঁ যে দাদা এনেকুৱা এনেকুৱা নামটো বিচাৰি পোৱা নাই য'ত লোকবাদ্য লোকগীতক আমি প্ৰাধান্য দি পেলাই ইণ্টাৰনেশ্যনেল লেভেলত অসমৰ নাম অলৰেডি বহুতেই ৰিপ্ৰেজেণ্ট কৰিছে কিন্তু মই ক'লো ন নাইকিয়া হ'ব কিন্তু বিলুপ্ত হৈছে আৰু সেই দুখী বেলেগ নহয় কিন্তু তেওঁলোকে মেইন প্ৰাপ্যটো নাপায় তোমাক মাতিছে তুমি মনোৰঞ্জন কৰিছা কিন্তু অনুষ্ঠান শেষ হোৱাৰ পিছত তোমাক গুৰুত্ব নিদিয়ে সেনেকুৱা শিল্পী ঢুলীয়া আছে ফুলবাদক আছে বাঁহীবাদক আছে ক'বলৈ লাজ কৰে মই কিন্তু লাজ নকৰোঁ মই জেনুইনলি কওঁ কথাটো যে মোৰ হৈছে অনুষ্ঠান কৰাৰ পিছত চিনি নাপায় পিছদিনাখন গৈছোঁ একেখন অনুষ্ঠানতে গৈছোঁ পিছদিনাখন তাতে অনুষ্ঠান বেলেগ চলি আছে সেইদিনাখন দেখি পেলাই হাঁহি এটা দিছে কিবাকে যিটো হাঁহি গম পোৱা যায় ন কেনেকৈ হাঁহিছে আল্টিমেটলি এনেকুৱা হৈছে যেন ইউজ এন থ্ৰ ইউজ কৰিলোঁ আগদিনাখন ইউজ কৰিলোঁ বস্তুটো যে এওঁলোকক মাতিলোঁ অনুষ্ঠান হ'ল সেইদিনাখন খুব ভাল লাগিল পিছদিনাখন চিনি নাপায় চ' সেনেকুৱা সন্মুখীন হ'লে দুখ লাগে কিন্তু এটা কথা ঠিক যিসকল বিদেশত আছে মই অনুৰোধ কৰিছোঁ আপোনালোকক কৈছোঁ প্ৰকৃত অসমীয়া মই জানো আৰু অসমখন খুব ভাল পায় তাৰ পৰা অসমৰ মানুহৰ কথা খবৰ লৈ থাকে আৰু আমাৰ ভাল বতৰ আপোনালোকে সদায় বিচাৰে চ' আপোনালোকে যাতে আমাক মাতক আপোনালোকে যাতে আমাক কণ্টেক্ট কৰক বিশেষকৈ আমাৰ যিটো উদ্দেশ্য সেই এটা যাতে সপোন আপোনালোকে আমাক বাস্তৱ কৰে সেই যাতে মঞ্চখন দিয়ে আমাক প্ৰতিধ্বনিৰ প্ৰত্যেকটো বাদ্য প্ৰত্যেকজন শিল্পী প্ৰত্যেকটো অসমীয়া থলুৱা গীত আমি ইণ্টাৰনেশ্যনেলত গৈ পেলাই যাতে আমি ক'ব পাৰোঁ আমি অসমৰ ল'ৰা অসমৰ সন্তান অসমত কি কি আছে অসম কিমান চহকী সাংস্কৃতিক এতিয়া মোৰ শেষৰটো প্ৰশ্ন ক'ৰবাত নহয় ক'ৰবাত আমাৰ অসমতে অসমীয়া যুৱ সমাজৰ মাজতে পশ্চিমীয়া যি সংস্কৃতি পশ্চিমীয়া যি সংস্কৃতিৰ প্ৰভাৱ পৰিছে নেকি ক'ৰবাত নহয় ক'ৰবাত আমাৰ অসমৰ লোক সংস্কৃতি লোক যি আমাৰ সংস্কৃতি থলুৱা যিমানখিনি মানে আমাৰ সংস্কৃতি আছে সেইবোৰ ক'ৰবাত নহয় ক'ৰবাত লুকাই আছে নেকি আমাৰ যুৱ প্ৰজন্ম ইচ্ছুক নহয় নেকি আচলতে আমাৰ অসমীয়া যিখিনি থলুৱা সংস্কৃতি বচাই ৰাখিবৰ কাৰণে সেই সন্দৰ্ভত আপোনাৰ মন্তব্য কি আচলতে যিসকলৰ গাত প্ৰকৃত অসমীয়া তেজ আছে যিসকলে নিজকে শিল্পিত্ব মনোভৱ লৈ পেলাই জীয়াই আছে আৰু যিসকল মানে পেৰেণ্টছে নিজকে অসমীয়া বুলি ভাবে আচলতে এইটো ইট মে বি অনা অসমীয়া ইট মে বি অসমীয়া যিয়ে নহওক কিন্তু এই অসমীয়া সত্তাটো যাৰ মনত আছে প্ৰথম কথা যেতিয়া তুমি নিজৰ দেশখন ভাল পাবা নিজৰ মাতৃভূমিক ভাল পাবা নিজৰ ভাষাটোৰ প্ৰতি খুব প্ৰেম হ'ব সাহিত্য সংস্কৃতিৰ প্ৰতি যেতিয়া তোমাৰ আন্তৰিকতা থাকিব ডেফিনেটলি তোমাৰো মনটোৱে ক'ব যে আমাৰ নিজৰ সংস্কৃতিখিনি যদিও আমি পাৰা নাই সৰুতে শিকিবলৈ মোৰ ল'ৰা ছোৱালীখিনিক মই শিকাম সেই প্ৰথম কথা পেৰেণ্টছৰ পৰা আহিব লাগে এইটো নিজৰ ল'ৰা ছোৱালী প্ৰথম কথা চবেই গীটাৰখন দেখিলেও বজাওঁ বুলি ক'ব ঢোলটো দেখিলেও বজাওঁ বুলি ক'ব আল্টিমেটলি প্ৰত্যেকজন জীৱৰ প্ৰত্যেকটো মানুহৰে মাইণ্ডছেটত মিউজিকটো জন্মৰ পৰা থাকে দেই এই কথাটো মানুহে কয় মই মিউজিক নতুনকৈ শিকি আছোঁ মিউজিক বস্তুটো শিকা বস্তু নহয় মিউজিকটো ইউনিভাৰ্চেল লেংগুৱেজ মিউজিকৰ ভাষাটো পৃথিৱীৰ চুকে কোণে তুমি চবেই মিউজিক বুজি পায় কিন্তু কিছুমানৰ জেণ্ডাৰটো বেলেগ ষ্টাইলটো বেলেগ বজোৱা সুৰটো কিন্তু সুৰটোতো এটাই আল্টিমেটলি সুৰটো আমি চবেই বুজি পাওঁ চ' সেইকাৰণে মিউজিক ইজ দ্য ইউনিভাৰ্চেল লেংগুৱেজ বুলি আমি কোৱা যায় বা শুনো আৰু হয়ো কথাটো কিন্তু কথাটো হ'ল আমি কওঁ ক'ৰবাত হেৰাই গৈছে নেকি আমি নিজকে সুধোঁ আচলতে হেৰাই কেতিয়াও নাযায় প্ৰথম কথা এইবোৰ বস্তু যদি হেৰালহেঁতেন কেতিয়াবা হেৰালেহেঁতেন কাৰণ আজিৰ পৰা 500 বছৰ আগত গুৰুজনাৰ সৃষ্টি কিন্তু গুৰুজনাইতো ক'ৰবাত শুনিছিল গুৰুজনাৰ সৃষ্টিত আজি খোল হওক তেওঁলোকৰ সৃষ্টিত যিবোৰ আমাৰ ভাওনা হওক মুখাশিল্প হওক আহি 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 ঢোলৰ কিন্তু ঢোলৰ উৎপত্তিনো কেনেকৈ ঢোলৰনো সৃষ্টি ক'ত সেইটো
গুণীজনেও কি জানে আজি আজিৰ ডেটত ভালকৈ সঠিক উত্তৰটো দিব নোৱাৰে কিন্তু এটা কথা ঠিক প্ৰকৃতিৰ বস্তু আৰু এইটো মই কাৰণে ক'লোঁ প্ৰকৃতিৰ বস্তু প্ৰকৃতিত আমি লৈ যাব খুজিছোঁ কিন্তু এজ এন এছমিছ মই ক'লোঁ যোনে ভাল পায় তেওঁলোকে ডেফিনেটলি এইটো শিকিব কিন্তু দায়িত্বটো মেইন মেইন দায়িত্বটো হ'ব লাগে যে অসমত বিশেষকৈ প্ৰত্যেকজন প্ৰত্যেকখন ৰাজ্যত নিজৰ মাতৃভাষাৰ লগত যিটো সাংস্কৃতিক সাহিত্য যিটো থাকে সেই বস্তুটো প্ৰত্যেকজন গাৰ্জেনে নিজৰ ল'ৰা ছোৱালীক সেইটো একদম চিনাকি কৰাই দিয়া খুব প্ৰয়োজন আজিৰ ডেটতো খুবেই প্ৰয়োজন হৈছে কাৰণ চোৱা ইটাৰখন বজোৱাটো ভুল নহয় পাপ নহয় ড্ৰাম ছেটযোৰ বজোৱাটো কেতিয়াও পাপ হ'ব নোৱাৰে বিকজ মিউজিক কিন্তু সমান্তৰালভাৱে এটা কথা ঠিক যে সেই ল'ৰাজন বা সেই ছোৱালীগৰাকীয়ে বা সেই গাৰ্জেনজনে এটা কথা বুজি পাব লাগে এজ এন এছমিছ ল'ৰাজনে গীটাৰো বজাওক গীটাৰো বজাওক বা সেই কীবৰ্ডো বজাওক কিন্তু ঢোল খোল নেগেৰা অসমীয়া যিবোৰ লোকবাদ্য লোকগীত চিনাকি হ'ব লাগে তুমি 110% বজাব লাগে বুলি লিখা ক'তো নাই চিনি পাব লাগে ক'ব জানিব লাগিব প্ৰত্যেকটো বাদ্যৰ লগত প্ৰেম থাকিব লাগিব কিয় মই কৈছো তেতিয়াহে তুমি গৌৰৱত ক'ব পাৰিবা যে আমাৰনো কি আছে মই বিশ্বাস কৰিবা ঢোল অসমখন ঢোলৰ নহয় নহয় ঢোল খোল মই বাৰে বাৰে কিয় প্ৰতিধ্বনি জন্ম কি হ'ল বিভিন্ন লোকবাদ্য লোকগীত লোক সংস্কৃতি সাহিত্য আমি চহকী অসমখন যদি আমি তাৰে পৰা এশটাৰ পৰা যদি আমি বিশটাও চিনি পাওঁ না ডেফিনেটলি আমি বহুত গৌৰৱ কৰিব পাৰোঁ কিন্তু এইখিনিতে মই আকৌ এটা কথা মই আকৌ এড কৰিব বিচাৰিম যিহেতুকে বাৰ মাহত তেৰটা উৎসৱ বুলি আমাৰ অসমত আচলতে এইটো প্ৰচলিত ডাকৰ বচন বুলি ক'লেও ভুল নহয় ঠাট্টাও কৰে এই মানে বাৰ মাহত তেৰটা উৎসৱ বাৰ মাহত তেৰটা মানে উৎসৱেই থাকে আমাৰ গতিকে এই কথাটোৰ সেই সন্দৰ্ভত যিহেতুকে আজিকালি এনেকুৱা দেখিবলৈ পোৱা গৈছে বিহু হওক মানে বিহুত এই ঢোল পেঁপা গগনা যিয়ে নহওক বতৰুৱা যেন মানে হৈ গৈছে বতৰুৱা হৈ গৈছে আকৌ বিহুত মানে শুনা পোৱা যায় মানে বস্তুটো অকল বিহুতে বজে হয় মানে প্ৰকৃতিৰ কথা কিন্তু প্ৰাকৃতিকভাৱে বস্তুটো বিহুত বিহুৱে বহাগত হয় বসন্তৰ কথা বসন্তৰ বতৰত প্ৰত্যেকজন অসমীয়া বুজি পায় বুজাব নোৱাৰে এটা অনুভৱ আজি যিটোকে লিগা আজি যদিও প্ৰজন্মৰ কথা আমি একেটো হৈছো আজি লিগা আচলতে আলি আই লিগা মিচিংসকলৰ যে জাতীয় যে পৰম্পৰা জ্ঞাপন কৰিলো দেই পৰম্পৰাগত আচলতে তেওঁলোকৰ যে লোক উৎসৱ সেইটো হৈছে আলি আই লিগা আৰু সেয়া আজি ফাগুনত যিহেতুকে অকল সেইটোৱে মই কথাটো ক'লো বাৰটা মাহত তেৰটা উৎসৱ আমাৰ বহাগ জেঠ আহাৰ সম প্ৰত্যেকটা মাহতে এটা এটা আমাৰ উৎসৱ বিভক্ত হৈ আছে গতিকে সেই সন্দৰ্ভত ক'ৰবাত যে লুকাই গৈছে আমাৰ যুৱ প্ৰজন্মৰ মাজত সেই সংস্কৃতিখিনি শিক্ষাৰ ধাউতিটো লাগিব তুমি ক'লা বাৰটা মাহত তেৰটা একো বেয়া কথা নহয় আমি চহকী আমি মই ক'লো ন আমি সাংস্কৃতিক বহুত চহকী কিন্তু তুমি প্ৰকৃত সেই বাৰে বাৰে মই এইটোৱে কওঁ প্ৰকৃত অসমীয়া হিচাপে তোমাৰ এটাই দায়িত্ব যে আহিবলগীয়া প্ৰজন্মক যাতে তুমি শিকাব পাৰা 100% পৰা যদি তুমি 50% শিকাব পাৰা ডেফিনেটলি সেই ল'ৰাটোৱে তোমাৰ পৰা এটলিষ্ট কিবা এটা 50%ৰ কিবা এটাটো পাব তাৰ পিছতো কাৰোবাৰ পৰা পাব আমি ইজনৰ পৰা সিজনৰ পৰা যদি এনেকৈ স্প্ৰেড কৰোঁ ডেফিনেটলি এনেও জীয়াই আছে আৰু ভালকৈ জীয়াই থাকিব কিন্তু মই বাৰে বাৰে এটাই কথা কওঁ বাহিৰা পশ্চিমীয়া সংস্কৃতি শিকক একো আপত্তি নাই মিউজিক হওক এটাই ভাষা হওক নাচ হওক নৃত্য যিকোনো হওক ডেন্স হওক নাটক হওক আল্টিমেটলি ডেফিনেশ্যনটো হ'ল কালচাৰ সংস্কৃতি কিন্তু ঢোল খোল নেগেৰা যিকোনো এটা ইনষ্ট্ৰুমেণ্ট বিহু নাচ সত্ৰীয়া হওক এটাত আকৈ হ'ব লাগে এজ এ এছামিজ যাতে বাহিৰে আমাক আহিব যাতে নোৱাৰে কাৰণ বৰ্তমান পলিটিকেলি বস্তুটো অলৰেডি বহুত বেলেগ ফালে গ'ল অলৰেডি আমাক অনা অসমীয়াবিলাকে হাঁহে এইটো একদম বাস্তৱ কথা তাৰ মাজত কিছুমান এনেকুৱা অনা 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 অসমীয়া আছে যিসকলে নিজকে আমাতকৈ বেছি গৌৰৱত কৰে যে আমি অসমীয়া সেইটোও এটা ইতিবাচক কথা ভাল কথা কিন্তু এটা কথা ঠিক সকলোকে অনুৰোধ কৰিছোঁ ঢোলটো যাতে আপোনালোকে চিলিঙত নথয় খোলটো যাতে আপোনালোকে ড্ৰয়িং ৰুমত শ্ব'কেছ হিচাপে এটা শ্ব'পিছ হিচাপে নাৰাখে আপোনালোকৰ যদি ল'ৰা ছোৱালী আছে ডেফিনেটলি আপোনালোকে উৎসাহিত কৰক ফ'ৰ্চ কৰক যেনেকৈ আপোনালোকে জিমলৈ পঠিয়াই যে বাবা ঠিক টিফিনটো বনাই দিয়ে প্ৰটিনৰ বটলটো খুব ধুনীয়াকৈ ঠিক কৰি দিয়ে বাবা যোৱাগৈ গাড়ীখন উলিয়াই দিয়ে কিন্তু ইনষ্টেড অফ ডেট সকলো কৰক সকলো ফালেৰে আপোনালোকে আগবাঢ়ি থাকক কিন্তু ডেফিনেটলি এজ এন এছমিছ অসমীয়া হিচাপে এটাই দায়িত্ব পালন কৰক আজিৰে পৰা আপোনাৰ যদি ল'ৰা আছে ল'ৰাটোক যাতে ঢোলটো কান্ধত দি পেলাই যাতে ঢোলটো ড্ৰয়িং ৰুমত নাৰাখি তাক 12 মাহে বজাবলৈ দিয়ক এদিন ডেফিনেটলি আপোনাৰো নাম গৌৰৱ আপোনাৰো নামটো উজ্বলাব সিও নিজে গৌৰৱিত বোধ কৰিব যে আমি অসমীয়া বা সি এজন অসমীয়া আৰু যদি আপোনালোকৰ ঘৰত এগৰাকী ছোৱালী আছে ডেফিনেটলি সত্ৰীয়া হওক ভাওনা হওক ভাওনাৰ লগতে জড়িত গীতৰ লগতে জড়িত হওক বা বিহু বিশেষকৈ আপোনালোকে উৎসাহিত কৰক নিজৰ ছোৱালীজনী আৰু প্ৰথম কথা শিষ্টাচাৰ ঘৰৰ পৰা যাব আপুনি যদি অসমীয়া বুলি পৰিচয় ঘৰৰ পৰাই কৰাই দিব ডেফিনেটলি তাই চাগে বা সেই ল'ৰাজন চাগে আপুনি নাভাবাত কিয় এখন মঞ্চত গৈ পেলাই যাতে চিঞৰি ক'ব পাৰে যে তেখেত বা সেই ল'ৰাটো বা সেই ছোৱালীগৰাকী
খুব ভাল লাগিলে শ্রীযুদ্ধা আসলে আমার সময় দিয়া বাবে আজি মু সময় দিয়া বাবে আৰু বিভিন্ন বাবাটৰ বাবে চাই থাকিব দিবি নিউজ DB News.